দোস্তো, এই জি টুৱেণ্টি কি বস্তুহে? বম ডাঙৰ ডাঙৰ পষ্টাৰ লগাইছে, চাবচোন গুৱাহাটীত গ'লে জি টুৱেণ্টি আহি আছে বুলি। জি টুৱেণ্টি অনলি গুৱাহাটীত বুলি নহয়, ভাৰতৰ বিভিন্ন ডাঙৰ ডাঙৰ চহৰত জি টুৱেণ্টিৰ পষ্টাৰ লগাইছে ভাৰত চৰকাৰে। কাৰণ জি টুৱেণ্টিৰ মিটিং বা চামিট বুলি যাক কোৱা হয় এইবাৰ ভাৰতত হ'বলৈ গৈ আছে। জি টুৱেণ্টি এটা ইণ্টাৰনেশ্যনেল বস্তু, তো শিকি লওক একদম চিম্পুল। সৰুকে মই জি টুৱেণ্টি কি ক'বলৈ চেষ্টা কৰিছোঁ, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, জি টুৱেণ্টি শব্দটোতে গম পাই জি মানে হৈছে গ্ৰুপ, বিছ মানে হৈছে বিছ, মানে বিছটাৰ গ্ৰুপ। এতিয়া এইটো হোৱাটছএপ গ্ৰুপ নহয় দিয়ক, কিন্তু গ্ৰুপে বিছখন দেশৰ গ্ৰুপ। বিছখন দেশ বুলি ডাইৰেক্টলি ক'লেও ভুল হ'ব, ঊনৈছখন ইণ্ডিভিজুৱেল দেশ, যাৰ মাজত আমাৰ ভাৰতো আছে আৰু লগতে ইউৰোপীয়ান ইউনিয়ন। ইউৰোপীয়ান ইউনিয়নৰ আণ্ডাৰত সাতাইছখনমান সৰু সৰু দেশ আছে। তো জি টুৱেণ্টিৰ যি উইকিপিডিয়া আছে তাত আপুনি মেম্বাৰখিনি চাব পাৰে, যিবিলাক দেশৰ মেম্বাৰ, চীনা, অষ্ট্ৰেলিয়া, ব্ৰাজিল, কানাডা, চাইনা, ফ্ৰান্স, জাৰ্মানী, ইণ্ডিয়া, ইণ্ডোনেছিয়া, ইটালী, জাপান, মেক্সিকো, ৰাছিয়া, ছাউদি আৰৱীয়া, ছাউথ আফ্ৰিকা, ছাউথ কোৰিয়া, তুৰ্কী, ইউনাইটেড কিংডম, ইউনাইটেড ষ্টেট, ইউৰোপীয়ান ইউনিয়ন। ইউৰোপীয়ান ইউনিয়নৰ আণ্ডাৰত বহুতখিনি দেশ আছে। আৰু বৰ্তমান ইয়াৰ চেয়াৰমেন হৈছে নৰেন্দ্ৰ মোদী। নৰেন্দ্ৰ মোদী এইকাৰণে জি টুৱেণ্টিৰ প্ৰেচিডেণ্ট, কাৰণ এইবাৰ জি টুৱেণ্টি চামিট ইণ্ডিয়াত হৈ আছে, অহাবাৰ বেলেগ দেশত হ'ব, ক'ত ক'ত হ'ব বাৰু লিখাই আছে, লিষ্ট আছে। তাৰ পি এম বা তাৰ প্ৰেচিডেণ্ট জি টুৱেণ্টিৰ প্ৰেচিডেণ্ট হ'ব। চাওক, এই যি জি টুৱেণ্টিৰ আণ্ডাৰত যিখিনি দেশ, এই দেশখিনি হৈছে এই পৃথিৱীৰ সবচে ইম্পৰ্টেণ্ট দেশ। এই পৃথিৱীৰ মানুহে যিখিনি বস্তু ব্যৱহাৰ কৰে, 80%তকৈ বেছি বস্তু এইখিনি দেশৰ পৰাই যায়। এইখিনি দেশৰ পৰাই গোটেই পৃথিৱীৰ 75% ট্ৰেড হয়। এইখিনি দেশৰ লগতে এই পৃথিৱীৰ পপুলেশ্যনৰ 2/3 পপুলেশ্যন আছে। এইখিনি দেশে হৈছে পৃথিৱীৰ মেৰুদণ্ড বা ৰাজাৰ বুলি কোৱা হয়। তো যিখিনি সমস্যা আছে পৃথিৱীত, যিখিনি ফাইনেন্সিয়েল ইছ্যু, কিছুমান ৱাৰ হওক, মহামাৰী হওক, তাৰপিছত পলিউশ্যন প্ৰব্লেম, এইবিলাক চব আলোচনা কৰি কোনখন দেশৰ পৰা কি বস্তু আমি পৃথিৱীখনক দি পিনে এই পৃথিৱীখন বেছি লিভেবল কৰিব পাৰি, বেছি মানে বুজিলোঁ এতিয়া বুজো গুৱাহাটীত কি হ'ব আমাৰ মানে। চাওক, ভাৰতত যে জি টুৱেণ্টি চামিট হ'ব এইবাৰ বা মিটিং, অনলি দিল্লীত নহয় বা অনলি এটা ঠাইত নহয়, 200খন মিটিং হ'ব জি টুৱেণ্টিৰ ভাৰতত। আৰু এই মিটিং 50খন ডাঙৰ ডাঙৰ চহৰত ভাৰতৰ হ'ব, তাৰ মাজত আমাৰ গুৱাহাটীতো হ'ব। তো আমাৰ হাতত অপৰচুনিটি আছে গোটেই ভাৰতবৰ্ষখন এক্সপ্ল'ৰ কৰাব এই পাৱাৰফুল দেশকেইখনক। তাৰ মাজত বাৰু আমিও এখন জি টুৱেণ্টিৰ মাজত ভাৰতবৰ্ষ, আৰু আমাৰ দেশৰ পৰা কি পাব পাৰে এই বিশ্বই এইটো দেখাব। এতিয়া গুৱাহাটীত যিখন মিটিং হ'ব বা এখন নহয় না কেইখন হয় বা, সেই মিটিঙৰ বাৰু টপিকটো কি হ'ব, তাৰ কাৰণে আপুনি এটা কাম কৰক, গুগলত যাওক, গুগলত গৈ পিনে ইয়াত মাৰক জি টুৱেণ্টি ইণ্ডিয়া, আৰু এই যিটো ৱেবছাইট আছে এই ৱেবছাইটটোত আপুনি ফুল ডিটেইলছ পাব যে এই 200খন মিটিং ভাৰতৰ 50খন চহৰত কেতিয়া কেতিয়া হ'ব, কি কি থিম আছে। ডিচেম্বৰতে আৰম্ভ হৈছে জি টুৱেণ্টি মিটিং, ডিচেম্বৰত উদয়পুৰত হৈছে মিটিং, তাৰপিছত মুম্বাইত হৈছে। মুম্বাইত এইটো টিপি দিলে আপোনালোকে দেখা পাব যে কি থিমটো কি আছিল, ডেভেলপমেণ্ট ৱৰ্কিং গ্ৰুপ মিটিং, মুম্বাইত হৈছে 13-16 ডিচেম্বৰত। তাৰপিছত নেক্সট গুৱাহাটীত কেতিয়া হ'ব, তাৰপিছত আপুনি গুৱাহাটীত কৈছে ফেব্ৰুৱাৰীত হ'ব বুলি, জানুৱাৰীত এইকেইখন মিটিং আছিল চাব পাৰে, চব চাব পাৰে কোনটো কি আছিল, পুণেত মিটিংখন কি আছিল থিমটো, গুৱাহাটীত এইখন হ'ব ফেব্ৰুৱাৰীৰ কিমান তাৰিখ, 2 আৰু 3 তাৰিখ। তো গুৱাহাটীৰ থিমটো হৈছে ছাষ্টেইনেবল ফাইনেন্স ৱৰ্কিং গ্ৰুপ মিটিং। হা, এই থিমটোৰ ওপৰত এই 20খন দেশে কথা পাতিব গুৱাহাটীত আহি পিনে। এই থিমটো যোনখন দেশে হোষ্ট কৰিছে আমাৰ ভাৰতবৰ্ষই, ভাৰতবৰ্ষই ৰেডি কৰিছে যে গুৱাহাটীত এইটো থিমৰ ওপৰত কথা পাতিলে ভাল হ'ব, আৰু এই থিমটোৰ ওপৰত গুৱাহাটীত কথা পাতিব। আৰু এই কথাখিনি কোনো পলিটিকেল কথা নহয় দিয়ক, গোটেই পৃথিৱীৰ হিতৰ কাৰণে কথা, এইটো কোনো পলিটিকেল বস্তু নহয়। প্ৰতিখন মিটিঙতে একে একে মানুহ নাযায়, যোনখন যাৰ এক্সপাৰ্ট, যে ধৰক ফাইনেন্সিয়েল ইছ্যুটোৰ কাৰণে ভাৰতৰ এইখিনি মানুহ এক্সপাৰ্ট, সেইখিনি মানুহ সেইখন মিটিঙত যাব, এনেকুৱা। জি টুৱেণ্টি এইকাৰণে ইমান ইম্পৰ্টেণ্ট যে পৃথিৱীৰ গোটেইখিনি লিডাৰ, এই পাৱাৰফুল দেশ, 20খন নাই, বেছি দেশ বাৰু ইউৰোপীয়ান ইউনিয়নো আছে, গোটেইখিনি একেলগে লগ হয়। এনেতো বাৰু লগ হ'লেও পলিটিকেল কাৰণত লগ হয়, কিন্তু ইয়াত গোটেই পৃথিৱীৰ হকৰ কাৰণে কিবা এটা কাৰণে সেই লগ হয়। আৰু ভাৰতত এইটো হোৱাৰ কাৰণে বহুত বেছি সেই হৈছে, কাৰণ ভাৰতখন কৈছে ভাৰতৰ যিখিনি বস্তু আছে সেই বস্তুখিনি দেখাব পৰা যাব, কাৰণ যে যোনখন দেশে জি টুৱেণ্টি হোষ্ট কৰে সেই দেশখনে সম্পূৰ্ণ তাৰ ছিকিউৰিটি হওক, কি কি টপিক হ'ব, বা চেয়াৰমেনজনে সকলোৰে কথা শুনি পিনে এটা ডিছকাশ্যনত কেনেকৈ আহিব পাৰি, ভাৰতবৰ্ষখনে কি দিব পাৰে, এনেকুৱা চবখিনি বস্তু ইয়াত
আহি যায় আৰু জি টুৱেণ্টিৰ যিটো লগো এইবাৰ ভাৰতত সেই লগটো এনেকুৱা বনাইছে যে আমাৰ যি তিৰংগাৰ কালাৰ সেই কালাৰ তাৰপিছত আমাৰ নেশ্যনেল ফুল পদুম ফুল কিন্তু ইয়াৰ বাৰু বেলেগ বেলেগ পলিটিকেল পাৰ্টিবিলাকে বিৰোধিতা কৰিছে কাৰণ পদুম ফুলটো যিহেতু বিজেপিৰ ইলেকশ্যন চিম্বলো হয় ইলেকশ্যনৰ সেই চিম্বল সেইকাৰণেও তো এইবিলাক কণ্ট্ৰভাৰ্চি চলি আছে তো যিটো মটো ওৱান আৰ্থ ওৱান ফেমিলি ওৱান ফিউচাৰ এখনে পৃথিৱী এটাই ফেমিলি এটাই ভৱিষ্যত এয়ে আছিল জি টুৱেণ্টি চামিট যিটো চামিটত কোনো দেশৰে ডমিনেঞ্চ থাকিব নোৱাৰে সবকেইখন দেশে একেলগে মিলা প্ৰীতিকে এটা টপিকৰ ওপৰত এটা টপিক নহয় বিভিন্ন টপিকৰ ওপৰত পুনৰ কৈছোঁ এইবাৰ ভাৰতত 200খন মিটিং হ'ব 50খন চহৰত জি টুৱেণ্টি চামিটৰ ওপৰত কাৰণ বহুত বেছি ইম্পৰ্টেণ্ট হয় এই পৃথিৱীৰ কাৰণে এই চামিট সেইবাবেতো ইমান পষ্টাৰ চষ্টাৰ আপোনালোকে দেখি আছে ভাৰত চৰকাৰে এইটো কৰিছে কাৰণ বহুত ডাঙৰ কথা যেনেকৈ কাটাৰে ফিফা ৱৰ্ল্ড কাপটো পতাটোৰ বহুত ডাঙৰ কথা তেনেকৈ এখন দেশে জি টুৱেণ্টি চামিট পতাও বহুত ডাঙৰ কথা ইয়াৰ আগৰবাৰ হৈছিল বালিত তাৰপিছত নেক্সটবাৰ ক'ত হ'ব নেক্সটবাৰ লিষ্ট আছে ক'ৰবাত